মুন্না জলদি উঠা স্কুললৈ যাবলৈ দেৰি হ'ব নহয় মা শুব দিয়া ধুনীয়া ধুনীয়া সপোন আহি আছে জলদি উঠি গাটো ধুই লোৱা এই ঠাণ্ডা দিনত কোনে গা ধুৱে ভালে ভালে গা ধুই আহা গৈ যোৱা ভালে ভালে গা ধুই আহা গৈ ঐ আকৌ ঘুমেলি তই চোৱা মোৰ জানটো মই তোমাৰ কাৰণে ললিপপ আনিছো আৰে লোৱা লোৱা কোনেও দেখা নাপাই লোৱা ক'ত গ'ল মোৰ জানটো ঐ বেটা আজিকালি তোৰ সপোনত জান শুনো অহা হ'ল হা ভালে ভালে যোৱা আৰু গা ধুই অহা যোৱা ফ্ৰেছ হৈ লোৱা ঠাণ্ডা দিনত গা নুধুলে হৈ যায় দেউতা আজি নুধু দিয়ক মাক হৈ দেখাইছা চলি পৰি শিক্ষা দিব নাজানা নিজে কৈ থাকা নিজে দেউতাক নহয় নেকি নিজে চম্ভালিব নোৱাৰা মা দেউতাক কাজিয়া নকৰিবা মই গা ধুই আহিছো দিয়া গা ধুই আহিছো অলপ ইয়াতে বহিলো শান্তি বাছ বৰ বেয়া বাছৰি বহিব নোৱাৰা আৰু গাটোৱে ধুই লওঁ আৰু যি হয় দেখা যাওক কেনেকৈ থকা আৰু বাপেও মৰিলো ইমান ঠাণ্ডা পানী গা ধুব নোৱাৰো মই দাদা খুৰী নমস্কাৰ আজি মুন্না স্কুলত যাবনে অঁ যাবতো গা ধুব গৈছে যাব ৰ'বা কুকুৰটো বৰ মৰম লাগে তোমালোকৰে নে বাৰু অঁ আমাৰে হয় বহুত আদৰত ৰাখোঁ আমি চিকেন বিৰিয়ানী পিজ্জা এইবিলাকে খুৱাওঁ কুকুৰটোক হয় দিয়া দেখিবলৈ বৰ মৰম লাগে দেই অঁ বাহিৰত কাজল আহিছে যেন পাওঁ ৰ চাই আহোঁ কাজল তই আহিছ ৱাও কি ধুনীয়া কুকুৰ স্কুলত যাব আহা আকৌ স্কুল বাদ দি মোৰ বডি চা ঐ বডি পাছত দেখি ভালে ভালে গা ধুই আহ গম পাইছো মোৰ বডি দেখা পাই চব জ্বলছা অ মা ইমান ঠাণ্ডা পানী কোনে গা ধুই তই দেখোন ৰ আজি তোকে মজা দি আছো ৰ ইমান ঠাণ্ডাত মই গা ধুম নেকি ৰ তোকে গা ধুই দিছো চবে ভাবো মই গা ধোৱা বুলি ৰ বাপ্পাকে আজা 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 ঐ কি হ'ল ভাল লাগিছেনে মুন্না গা ধোৱা হোৱা নাই ধুইছো মা ধুইছো মোক গা ধোৱা দেখি মুনমুনে চৰিছে আনন্দিত হৈছে জলদি ধুই ওলাই আহা অঁ মা আৰু অলপ পানী ঢালি দিছো ৰ'বা আৰে এইটো কি হ'ল আকৌ ক'ত সোমাই গ'ল হা ঐ ওলাই নাহা কিয় ওলাই আকৌ ওলাই ওলাই নাহা যে আৰে ক'ত সোমাল হা ভিতৰতে সোমাই গ'ল এতিয়া মোক খালে কৰি যা মুন্না তোৰ গা ধোৱা হোৱাই নাই হা জলদি ওলাই আহা মুন্না ওলাই আহা গৈছো মুন্না মোৰ কুকুৰটো ক'ত মই স্কুলত যাম মুন্না কাপোৰটো পিন্ধি যোৱা তুমি মা কিনো মোৰ কাপোৰৰ কথা কৈ থাকা মোৰ বডি দেখি মোৰ সকলো জীয়াই বলিয়া হৈ যায় তই পলাইছিলি যে কুকুৰটো ক'ত হা মোৰ কুকুৰটো কি কৰিলে